Hey guys, welcome back to another brand new video. মানে আজি যাওয়ার কথা ছিল সানডে হিসাব বহুত মানে ফুজবিয়ার যাওয়ার কথা আছে যোৱা নহল মানে মোৰ এটা ফ্রেন্ড আহতে দেরি হৈ গ'ল এই কাৰণে যোৱা নাছিল আছে তো যাম আৰু কালি পৰহি কালি নহলেও মানে পৰহি ভাবিছোঁ যাম বুলি আৰু এইখন দিয়া তো ক'লে আপোনালোকক মই দেখাম কেতিয়াকৈ কি হয় নহয় এতিয়া আছো ঘৰতে বহি আছো মানে মানে ইয়াৰ অহা কথা আছিল মানে দুটা বজাতে কিবা এটা কাম আহি গ'ল এইকাৰণে অহা নহ'লে লেট হৈ গ'ল ধৰণে যোৱা নাই গাইজ ঘৰত বেছি বহি ভালো নালাগে এতিয়া কি যে পঢ়ো ভালো নালাগে চাওঁ গৈ ভণ্টি কি কৰি আছে এইটো ঘৰত এই ৰুমটোত কি কৰি আছে চাওঁ বোলো আপোনালোকক দেখাই আছোঁ মানে কি কৰি আছে অলপ চাওঁ কি কৰি আছে ইয়াতে মানে পঢ়ি আছে পঢ়া শুনা কৰি আছে এনেকুৱা কৰিব নোৱাৰে মানে এনেকুৱা ব্ৰেইন নাই তাত মই জানো ইয়াৰ এনেকুৱা ব্ৰেইন নাই মূৰ্খ মানে কৰে আৰু ভালে পৰে এনে কৈছোঁ ভাল পঢ়া শুনাত ভাল এনে কৈছোঁ খং কৰিলে নেকি নকৰে মই জানো ভাল ভাল এই মানে খং কৰি যে মানে এনে কৈছোঁ যে মই আৰু এটা কথা ক'বলৈ পাহৰি হৈছিলোঁ মানে মোৰ ৰাইডিঙৰ কাৰণে যিখিনি বস্তু লাগিছিলে সেইখিনি বস্তু অৰ্ডাৰ কৰা হৈছে তাৰ ভিতৰত কেইটামান কেইটামানৰ দাম বেছি আছে সেইখনে অৰ্ডাৰ কৰা নাই তো বাকী এইখিনি বস্তু অহাৰ পিছত ৰাইডিং ফ্ৰী ষ্টাৰ্ট হ'ব এইটো মোৰ ভণ্টি গাইজ মেৰে ভাই কে চেনেল কো সাবস্ক্রাইব কৰনা লাইক কৰনা উসকো সাপোর্ট কৰনা জ্যাদা সে জ্যাদা